নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ লৈ আহিছোঁ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ NHPCৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। আৰু NHPCৰ বিৰুদ্ধে সামগ্ৰী অৱৰোধ কাৰ্যসূচী হাতত লৈছে দুই ছাত্ৰ সংগঠনে। আৰু আছু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে NHPCৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু গোগামুখৰ পৰা আৰম্ভ হৈছে NHPCৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। আৰু NHPCৰ নিৰ্মাণ সামগ্ৰী অৱৰোধ কাৰ্যসূচীৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে দুই ছাত্ৰ সংগঠনে। আৰু বিশেষজ্ঞ সমিতিৰ পৰামৰ্শক বুঢ়া আঙুলি দেখুৱাইছে NHPCয়ে। ইতিমধ্যে অব্যাহত ৰাখিছে NHPCয়ে নিৰ্মাণৰ কাম। আৰু আজিৰে পৰা তিনিদিনীয়াকৈ নিৰ্মাণৰ সামগ্ৰী অৱৰোধ কৰিব সংগঠন দুটাই। তিনিদিনীয়া কাৰ্যসূচীৰ আজি প্ৰথম দিনৰ আৰম্ভণি ইতিমধ্যে হৈ গৈছে। উত্তাল প্ৰতিবাদেৰে গোগামুখৰ পৰা আৰম্ভ হৈছে এই অৱৰোধ কাৰ্যসূচী। এই সামগ্ৰী অৱৰোধ কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে গোগামুখৰ পৰা। নামনি খন্তিৰ জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণৰ বিৰুদ্ধে এবাৰ সৰব হৈ উঠিছে আছু আৰু AJYCP। কিছু মন্তব্য আহি পৰিছে টাইমেটৰ দৰ্শকসকললৈ। মন্তব্য আগবঢ়াইছে উপকৃত নোহোৱাকৈ কোনো ধৰণৰ প্ৰকল্প নিৰ্মাণ হ'ব নোৱাৰিব নিশ্চিত কথা। প্ৰথম কথা হ'ল বৃহৎ নদী বান্ধৰ ভূমিকা আমি প্ৰত্যেকে দেখিছোঁ, প্ৰত্যেকখন চৰকাৰে দেখিছোঁ। কংগ্ৰেছ চৰকাৰ যেতিয়া আছিলে তেতিয়া কিন্তু বিজেপি চৰকাৰে বৃহৎ নদী বান্ধৰ বিৰুদ্ধ কৰিছিলে। যেতিয়া বিজেপি চৰকাৰে ৰাজত আহিলে তেতিয়া কিন্তু তেওঁলোকে বৃহৎ নদী বান্ধৰ পক্ষ থিয় দিছে। ৰাজনাথ সিং ডাঙৰীয়া আহিল পাঁচনি কেম্পত তেওঁ বৃহৎ নদী বান্ধৰ বিৰুদ্ধ কৰিছিলে, কিন্তু আজি তাৰিখত তেখেতলোকে বৃহৎ নদী বান্ধৰ পৃষ্ঠপোষকতা কৰিছে। কাৰণ এটা কথা, গাদী দখল কৰাৰ পিছতে বৃহৎ পুঁজিপতি গোষ্ঠীৰ লগত হাত মিলোৱাটো প্ৰত্যেকখন চৰকাৰৰ নৈতিক দায়িত্ব নেকি? যে তেওঁলোকৰ এইটো এটা স্বাৰ্থপৰ স্বভাৱটো দেখুৱাই দিয়ে। আমি এটা কথা স্পষ্ট কৰি দিছোঁ, বৃহৎ নদী বান্ধ কোনো কাৰণে হ'ব নোৱাৰিব আৰু হ'ব নোৱাৰে। লকডাউন দি COVID-19 সুযোগ গ্ৰহণ কৰি তেওঁলোকে বৃহৎ নদী বান্ধৰ যি নিৰ্মাণ প্ৰক্ৰিয়া আৰম্ভ কৰিছে প্ৰক্ৰিয়া বন্ধ কৰিব লাগিব। আমি এটা কথা আগৰ পৰা কৈছোঁ, COVID-19 যি নাটক ৰচনা কৰি পেলাই তেওঁলোকে বৃহৎ নদী বান্ধ নিৰ্মাণৰ পৰিকল্পনা কৰিছিলে, পৰিকল্পনা আজি সত্য প্ৰমাণিত হৈছে। সেয়ে আমি সদৌ অসম ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ পুনৰবাৰ আজি ৰাজপথলৈ নামি আহিছোঁ। যিকোনো বিনিময়ত বৃহৎ নদী বান্ধ বন্ধ হ'ব লাগিব, আমাৰ এই আন্দোলন ধাৰাবাহিক হ'ব। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণকাৰী সংস্থা NHPCয়ে বিশেষজ্ঞ সমিতিৰ পৰামৰ্শ আওকাণ কৰি আৰু দল সংগঠনৰ প্ৰতিবাদক আওকাণ কৰি তেওঁলোকে যি দল সংগঠনৰ প্ৰতিবাদক বুঢ়া আঙুলি দেখুৱাই তেওঁলোকে যি নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে, সেই নিৰ্মাণ কাৰ্যৰ বিৰুদ্ধে তথা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে আমি সদৌ ধেমাজি জিলা ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ধেমাজি জিলা সমিতিয়ে আজিৰ পৰা তিনিদিনীয়াকৈ NHPCৰ নিৰ্মাণ সামগ্ৰী অৱৰোধ কাৰ্যসূচী আমি অনুষ্ঠিত কৰিছোঁ, কাৰ্যসূচী আমি ৰূপায়ণ কৰিব বিচাৰিছোঁ। আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি এটা কথা আমি স্পষ্টভাৱে আমি NHPCৰ কৰ্তৃপক্ষক আমি সকীয়াই দিব বিচাৰিছোঁ, তেওঁলোকে যে দল সংগঠনৰ প্ৰতিবাদক আওকাণ কৰি যি বুঢ়া আঙুলি দেখুৱাই যি তেওঁলোকে কাম কাজ অব্যাহত ৰাখিছে, কাম কাজ অনতিপলমে বন্ধ কৰক, বিশেষজ্ঞ সমিতিৰ পৰামৰ্শ তেওঁলোকে আখৰে আখৰে ৰূপায়ণ কৰক, আৰু বিশেষজ্ঞ সমিতিয়ে যিখিনি পৰামৰ্শ দিছিলে বা বিশেষজ্ঞ সমিতিয়ে পৰামৰ্শ দিয়াৰ লগে লগে ত্ৰিপাক্ষিক বৈঠকত অসম সদৌ অসম ছাত্ৰ সন্থা অসমৰ বিভিন্ন দল সংগঠন অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ মাজত যি ত্ৰিপাক্ষিক বৈঠকত যিখিনি সিদ্ধান্ত হৈছিলে সিদ্ধান্ত আখৰে আখৰে ৰূপায়ণ কৰক, আৰু সেইখিনি যেতিয়ালৈকে কাৰ্যকৰী নকৰে তেতিয়ালৈকে NHPCৰ নিৰ্মাণ বা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ তেওঁলোকে বন্ধ ৰাখিব লাগিব, সেই কথা স্পষ্ট। আৰু দল সংগঠনৰ প্ৰতিবাদক আওকাণ কৰি তেওঁলোকে যি মইমতালিয়ে তেওঁলোকে নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে, আৰু বিগত দিনত তেওঁলোকে দল সংগঠনৰ প্ৰতিবাদৰ ফলস্বৰূপে তেওঁলোকে 7-8 বছৰকৈ তেওঁলোকে নদী বান্ধ তেওঁলোকে নিৰ্মাণ কাৰ্য তেওঁলোকে বন্ধ ৰাখিবলগীয়া পৰিস্থিতি হৈছিলে, গণ আন্দোলনৰ সন্মুখীন হৈছিলে, আৰু এই ধাৰাবাহিকভাৱে এতিয়া পুনৰবাৰ তেওঁলোকে যি কাম কাজ আৰম্ভ কৰিবলৈ বিচাৰিছে, ৰাইজৰ পুনৰ ক্ষোভৰ তেওঁলোকে সন্মুখীন হ'ব লাগিব, বিভিন্ন দল সংগঠনৰ তেওঁলোকে ক্ষোভৰ সন্মুখীন হ'ব লাগিব, আৰু যিসমূহ কাম কাজ কৰিছিলে যেতিয়ালৈকে বিশেষজ্ঞ সমিতিৰ পৰামৰ্শ তেওঁলোকে ৰূপায়ণ নকৰে, যেতিয়ালৈকে দল সংগঠনৰ তেওঁলোকে মতামতক তেওঁলোকে গুৰুত্ব নিদিয়ে তেতিয়ালৈকে কিন্তু তেওঁলোকৰ নিৰ্মাণ কাৰ্য তেওঁলোকে বন্ধ ৰাখিবই লাগিব, সেই কথা স্পষ্ট। নিৰ্মাণকাৰী প্ৰতিষ্ঠান NHPC
কৰিছে, যি গাৰ্ডৱাল নিৰ্মাণ কৰিছে বান্ধৰ সুৰক্ষাৰ কাৰণে, যি গাৰ্ডৱাল নিৰ্মাণ কৰিছে সেই গাৰ্ডৱালখনকে তেওঁলোকে সুৰক্ষিতভাৱে নিৰ্মাণ কৰিব পৰা নাই। তেনেকুৱা এটা প্ৰতিষ্ঠানৰ ওচৰত এনেকুৱা বৃহৎ নদী বান্ধটো কেনেধৰণে সুৰক্ষিত হ'ব সেই কথা ৰাইজৰ মাজত ইতিমধ্যে প্ৰশ্নৰ অৱতাৰণা হৈছে। কাৰণ বিশেষজ্ঞ সমিতিয়ে কৈ থৈছে যে এই গেৰুকামুখৰ থুনুকা পাহাৰত এনেকুৱা ধৰণৰ বৃহৎ নদী বান্ধ কেতিয়াও সুৰক্ষিত নহয়, এই কথা বিশেষজ্ঞ সমিতিয়ে কোৱা কথা, কোনো দল সংগঠন বা ৰাইজে কোৱা কথা নহয়, এয়া বিজ্ঞানে কোৱা কথা যে এনেকুৱা থুনুকা পাহাৰত এই বৃহৎ নদী বান্ধ সুৰক্ষিত নহয়। আৰু তাৰ ফলস্বৰূপে বিগত দিনৰ বাৰিষাৰ সময়ত তেওঁ 3-4 বাৰকৈ এই পাহাৰৰ গাৰ্ডৱাল খহি পৰিছে, সেই কথা ৰাইজে কিন্তু ইতিমধ্যে এই কথা লক্ষ্য কৰি আহিছে। সেইকাৰণে ৰাইজে পুনৰবাৰ ৰাজপথলৈ ওলাই আহিবলৈ আজি বাধ্য হৈছে, আজি দল সংগঠন আজি পুনৰবাৰ ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হৈছে যে এন এছ পি চিৰ ওচৰত এই বৃহৎ নদী বান্ধ কেতিয়াও সুৰক্ষিত নহয়, এন এছ পি চিয়ে নিৰ্মাণ কৰা এই বৃহৎ নদী বান্ধে অনাগত দিনত নামনিবাসী ৰাইজক জীৱন আৰু সম্পত্তিৰ প্ৰতি নিৰাপত্তাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিব, সেই কথা স্পষ্ট হৈ পৰিছে। সেইকাৰণে ৰাইজে আজি পুনৰবাৰ ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হৈছে। আমি ষদৰ ধেমাজি জিলা ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আজি ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হৈছোঁ। আমি ৰাইজৰ দাবী সন্মান জনাই আমি ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হৈছোঁ। আৰু আমি এটা কথা এই প্ৰতিবাদৰ জৰিয়তে আমি স্পষ্টভাৱে আমি ক'ব বিচাৰিছোঁ যে এন এছ পি চি কৰ্তৃপক্ষই যি দাম্ভিকতাৰে যি এই নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে, এই নিৰ্মাণ কাৰ্য অনতিপলমে বন্ধ কৰক, নহ'লে কিন্তু আগন্তুক দিনত পৰিস্থিতি অধিক ভয়াৱহ হ'ব। আৰু তাৰ কাৰণে কিন্তু এন এছ পি চি কৰ্তৃপক্ষ আৰু এখন বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে জগৰীয়া হ'ব লাগিব। সেই কথা আমি স্পষ্টভাৱে আজি প্ৰতিবাদস্থলীৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ। হুঁশিয়ার বন্ধ করো বন্ধ করো বন্ধ করো এনএস